আমি আজি আমগুৰি জ্যেষ্ঠ ব্যক্তিসকল আমগুৰিবাসী ৰাইজ দল সংগঠন সকলোৱে বৃহত্তৰ আমগুৰিবাসী ৰাইজে আজি ঐক্যবদ্ধ হৈ আমি এক প্ৰতিবাদী কথা আহ্বান কৰিছো এই সমাৱেশ হৈ যে আমগুৰি ৰাজস্ব বিষয়া কাৰ্যালয়টো আমগুৰি হিতকুণ্ড চৌৰা আমগুৰি অঞ্চলৰ কাৰ্যালয়টো ইতিমধ্যে হস্তান্তৰ কৰিব বিচাৰিছে নাছিলে তাৰ বিৰুদ্ধে প্ৰতিবাদী সভা আহ্বান কৰিছো প্ৰতিবাদী সভা আহ্বান কৰিছো আমি আমগুৰি লগৰ হিচাপে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া জিলা উপায়ুক্ত মহোদয় ডাঙৰীয়া আমগুৰি আসলতে আপনারা সকলে দেখিছে যে আমগুৰি সমষ্টি কৰ্তনৰ পিছতে আমগুৰি ৰাজহ চক্ৰ কাৰ্যালয়ৰ লগতে আমগুৰি অন্যান্য কাৰ্যালয়সমূহ আসলতে আমগুৰি বিলুপ্ত ঘটাই অন্য ঠাইত নাজিৰা বা শিৱসাগৰ বা অন্যান্য ঠাইত তেওঁলোকে অসম চৰকাৰে সংলগ্ন কৰিব বিচাৰিছে আৰু আমগুৰি সম্পূৰ্ণ আমগুৰি যিসমূহ চৰকাৰী কাৰ্যালয় আছে সমূহ চৰকাৰী কাৰ্যালয় বিলুপ্ত কৰিব বিচাৰিছে তাত আমি আমগুৰি সমূহ নাগৰিকে ধিক্কাৰ জনাইছোঁ আৰু তাৰ বিৰুদ্ধে ঐক্যবদ্ধভাৱে ঐক্যবদ্ধভাৱে আমি আজি আমগুৰি ৰাইজ ওলাই আহিছে আমগুৰি ৰাইজ স্বতঃপূৰ্তভাৱে ওলাই আহিছে আৰু যোৱা আৰু আমি এখন প্ৰতিবাদী সভা আহ্বান জনাইছোঁ কিন্তু কিছু সময় পূৰ্বে আৰু প্ৰতিবাদী সমূহ প্ৰতিবাদী সভাত আমগুৰি ৰাইজৰ সকলোৱে স্বতঃপূৰ্তভাৱে ওলাই আহি অংশগ্ৰহণ কৰিলে লগতে আজি আৰু এক সেই প্ৰতিবাদী সভাতে আচলতে এক ৰেলী কৰাৰ এক ৰেলীৰ যোগেদি আচলতে আমি ৰাজচক্ৰ কাৰ্যালয় ৰাজচক্ৰ বিষয়ক আমি আচলতে এখনি মেমৰেণ্ডাম দিবলৈ বাবে আমগুৰি আজি চাৰিআলি সমবেত হ'লোহি আৰু আমি আমগুৰি চাৰিআলি আজি সমবেত হৈ ৰাজচক্ৰ কাৰ্যালয় ৰাজচক্ৰ বিষয়া মহোদয়ৰ যোগেদি আমি আচলতে অসমৰ মাননীয় মুখ্যমন্ত্ৰীলৈ আমগুৰি সমষ্টিটো কৰ্তন হ'লে ইয়াৰ পিছত আচলতে তেওঁ যিসমূহ চৰকাৰী কাৰ্যালয় ৰাজচক্ৰ বিষয়া কাৰ্যালয়ৰ লগতে অন্যান্য চৰকাৰী কাৰ্যালয়সমূহ আচলতে কৰ্তন কৰিব বিচাৰিছে তাৰ বিৰুদ্ধে যাতে বিৰুদ্ধে মাত মাতি আমি ওলাই আহিছোঁ আৰু যাতে এই চৰকাৰী কাৰ্যালয়সমূহ আমগুৰিৰ পৰা উঠাই নিনিয়ে তাৰ বাবে আমি দাবী জনাই অসম চৰকাৰ মাননীয় মুখ্যমন্ত্ৰীলৈ আমি আচলতে দাবীপত্ৰ প্ৰেৰণ কৰিছোঁ আৰু তেখেতে আমাৰ দাবী মানি যাতে অতি শীঘ্ৰে যাতে এই আমগুৰি ৰাজচক্ৰ কাৰ্যালয়ৰ লগতে অন্যান্য কাৰ্যালয়সমূহ আচলতে কৰ্তনৰ যি সিদ্ধান্ত লৈছিলে সেই সিদ্ধান্তসমূহ যাতে অতি শীঘ্ৰে বাতিল কৰে তাৰ বাবে আমি দাবী উত্থাপন কৰিছোঁ আৰু যদি এই দাবী যদি তেওঁ অতি শীঘ্ৰে মানি লয় তেন্তে কিন্তু আমগুৰিবাসী ৰাইজে অনাগত দিনত কিন্তু ইয়াতকৈ জংগী আয়োজন কৰিবলৈ বাধ্য হ'ম আমগুৰি ৰাজচক্ৰ বন্ধ কৰাৰ লগতে কাৰ্যালয়টো স্থানান্তৰ কৰাৰ প্ৰতিবাদত আজি আমগুৰিত যি প্ৰতিবাদী সভা অনুষ্ঠিত হৈছে সেই প্ৰতিবাদী স্থলীৰ পৰাই মই অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক আহ্বান জনাব বিচাৰোঁ যে তেখেতসকলৰ নেতৃত্বাধীন চৰকাৰখনে যিদৰে পৰ্যায়গতভাৱে আমগুৰিৰ আৱেগ আমগুৰিৰ চিনাকি আমগুৰিৰ ঐতিহ্য নিঃশেষ কৰি গৈ আছে কিমান যেন তেখেতসকল ক্ষান্ত থাকে ইতিমধ্যে আমাৰ মাজৰ পৰা সমষ্টি গ'ল আমি গোটেই অসমত আমগুৰিবাসী বুলি চিনাকি দিছিলে চিনাকি আমাৰ মাজৰ হেৰাই গ'ল আৰু এতিয়া এই চক্ৰ বিষয়া কাৰ্যালয়টো বন্ধ কৰিবলৈ লোৱা হৈছে যাৰ কাৰণে নেকি আমগুৰি ৰাইজে জীয়াটো ভুগিব লাগিব কাৰণ সাধাৰণতে জমাবন্দীৰ প্ৰতিলিপি এখন উলিয়াবলৈ এখন মাহেকীয়া আয়ৰ প্ৰমাণ পত্ৰ উলিয়াবলৈ আমি নাজিৰালৈ যাব লাগিব 30 কিলোমিটাৰ বাট আৰু তাত গৈ যে আমি গম পাম যে আজি মণ্ডলজন নাই সেইদিনা ঘূৰি আহিব লাগিব আকৌ এদিন যাম সেইদিনা গম পাম যে মণ্ডলজন আছে কিন্তু চক্ৰ বিষয়াই নাই গতিকে যিমানখিনি আমি অভাৱ কষ্ট পাব লাগিব সেই কষ্টখিনি আমি অনুভৱ কৰিব পাৰিছোঁ তাৰ ছবিখন আমি এতিয়াৰ পৰা ইয়াৰ পৰাই দেখিছোঁ সেয়েহে আমি তেখেতসকলক পুনৰবাৰ এই সিদ্ধান্তটো বিবেচনা কৰিবলৈ আহ্বান জনাইছোঁ নহ'লে কিন্তু আগৰবাৰ সমষ্টি হেৰুওৱাৰ পিছত আমি সেইটো কথা খুব বেদনাৰে সৈতে মানি ল'বলৈ বাধ্য হৈছিলোঁ যদিও এইবাৰ আমি কিন্তু কোনো কাৰণে এইটো কথা নেমানো ইয়াৰ কাৰণে ভয়াৱহ পৰিস্থিতিৰ কাৰণে চৰকাৰখন সাজু থাকিব লাগিব আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ